Good morning everyone. Ki khobor apnalokor khobor nichoy bhal. Aji ratipa ratipa video tu arambho korilu. Karon aji dinot olop belek hobo goi ase. Video tu sai thakibo gom pabo pura thamaka hobo. Eta mor swali school jabo ulaise moi hetok khobo jabo mane rastat roi asu. Ki koba ba tu kwa. Apuni aho bahut moja aibo aji. Bahut moja aibo apnaloke aho. Aru tomaloke school loka halka sari koriya. Apuni school par ahote sai thabo. Pura Heko lagi saya ko like share subscribe kurbu wifi bo subscribe tu 1 minit tu khobor lagi 1 minit tu subscribe khobor iska tai koise aji video tu ala belak dhoron hobo koi ase pura thamaka hobo ditu sai thako ki hobo ki no hobo gote hekol ga sale gom pabo rati rati bai karon video tu arambho korilu bye bye matu etia moi hiyo dujonik skulot joar karone gari tu thai dilu আৰু এটা হিয়ত দুজন থৈ মই ৰুমলৈকে গৈ আছো ঘৰ কাম বন কৰল ৰান্ধা বৰা আছে ঘৰটো সাফা সাফা কৰ তাৰ পিছত আপোনালোকক আকৌ লগ পাই আছো মাতো আহিলা বা কি কি দিলা দোকানত ওৰি আৰু হেইটো হেল্ল' A few moments later. Hi guys, আজি আমি নতুন ভিডিও আইছো আপুনি পুরা হেকলকে দেখি যা আটা স্কিন কইব আর দেখি যা আপুনি ভাল লাগিব নে ভাল লাগিব সাবস্ক্রাইব তো কই দিব সোয়ালি গো সাবস্ক্রাইব কই দিব এটি আমি এফালে যাব লাইছো আবেলি 5টা বাজিলে অকমান খাইব মানে কই দিলু হেতো স্কুল পর আহার পিছত কই বই উঠি এটা উঠিলু আর আমার ঘরত আহেছে এয়া সাজিদ ভাই আপোনালোকৰ মৰমৰ সাজিদ ভাই সকলোৰে মৰমৰ ইয়াৰ ইউটিউব চেনেল আছে সকলোৱে চিনি পায় আৰু ইয়া সাজিদ ভাই এতিয়া হি আমাৰ গটাইছে ভাবিলো তাক অকমান ফুৰাব লৈ যাও আমাৰ ওচৰতে অকমান কিবা অলপ ঠাই আছে তাক লৈ যাম বুলি ভাবিছো কত যাম কচোন এটা মই নাজনু তই জানা বজাল হি নাজনে মই আহিব নাই বজাল আছিলু এনে তাজমহল আছিলু কি তাজমহল আহি থাকে কিন্তু এইখিনি জায়গা হিমন্তা জানে যদিও মানে এটা মই কত নিম হি সঠিকে নাজানে মই তাক কওঁ না অৱশ্যে কত নিম কিন্তু এটা লৈ যাম বলক তেনেহ'লে আপোনালোকে আমাৰ লগতে তাতে গৈ দেখিব আপোনাৰ কত গৈছো কি কৰো সকলো দেখাই দিম আমি যে আহিম বুলি কৈছিলোঁ আচলতে হাতীগাঁও সিজুবাৰী থকা এখন মাজাৰ আছে আৰু সেই মাজাৰখনতে আহিছোঁ দেখিছেনে ইমান দূৰ জেগা আপোনালোকে উঠি উঠি আহিলোঁ এতিয়া ভাগৰ লাগিছে সেয়েহে ইয়াত ৰৈ দিছোঁ আৰু ওপৰত আছে মানে মাজাৰখন এতিয়া ওপৰলৈকে যাবলৈ ভাগৰ লাগিছে সেয়েহে ইয়াত অকণমান ৰৈ দিছোঁ চাওঁ ওপৰলৈকে যাব পাৰোঁ নে নোৱাৰোঁ পাৰোঁ যদি আপোনালোকক দেখুৱাম বাৰু দেখিছেনে সাজিদ বাইদেউ ভাগৰ লাগিছে সেই ৰিলিঙত বহি আছে মাতো বিষাই গৈছে পুৰা একদম তাৰ ভৰি বিষাই গৈছে বোলে মাইনা ক'ত উঠিছা ভৰি বিষাইছে বোলে ইহঁতৰ আহোঁতে আহোঁতে সেইকাৰণে ইয়াতে বহি আছে এতিয়া অলপ মগাওঁ এতিয়া অলপ ওপৰত যাওঁ যাই মাজাৰখন ভালকৈ চাওঁ খুলি মেলি আনবক্সিং নকৰোঁ আহ বলক এইখনেই হ'ল মাজাৰ চাওক ওপৰত আছে বহুত ওপৰত আছে পাহাৰখনৰ আৰু এইটো মছজিদ আমি এতিয়া মাজাৰৰ পৰা ওলালোঁ তাতে অকণমান দুৱাৰ দৌৰ কৰিলোঁ তাতে অৱশ্যে তেনেকৈ ভিডিঅ' বনাব নোৱাৰি অলপ অসুবিধা হয় সেইকাৰণে ভিডিঅ'টো ভালদৰে বনোৱা নহ'লে অকণমান ভিডিঅ' বনাই আপোনালোকক দেখুৱালোঁ সাজিদ কেনেকুৱা লাগিল আহি ভাল লাগিল মাজাৰ দেখা পোৱা নাছিলোঁ আজি দেখা পালোঁ তাক ফুৰাব আনিলোঁ মই মাজাৰৰ ওপৰত আছে বহুত ভাল লাগিল এতিয়া ঘৰত যাম আমি এতিয়া আমি হোটেলত সোমাইছোঁ আৰু ইয়াক খাব লৈছোঁ চিংৰা মিঠাই চচ চিঙৰা ব্লগ বনাইছোঁ যেতিয়াতো খাব লাগিব ন ব্লগত খোৱাটো নাথাকিলে আৰু মানে ভাল নালাগে এতিয়া আমি আছোঁ বজাৰৰ মাজত আৰু সেয়ে ভাবিলোঁ মানে অলপমান মাংস লৈ যদি সাজিদ ভাই আহিছে আলহী দিয়কচোন সিহঁতক যদি নোখাওঁ যদি মনটো বেয়া পাব আৰু মনতে ন সেইকাৰণে ভাবিলোঁ অকণমান মানে মাংস লৈ লওঁ আৰু এতিয়া মাংস লৈ ৰাতিৰ সাজ তাক খুৱাম আৰু ভালকৈ খোৱালেহে ভাল নাম ক'ব মানে ভাল নাম গাব আৰু আমি এতিয়া মাজাৰৰ পৰা আহোঁতে বজাৰ পাতি কৰি লৈ আহিলোঁ আহি ঘৰ পালোঁ এতিয়া মই সোনকালে ৰান্ধা বঢ়া কৰি লওঁ কৰি খোৱাতে আপোনাক আকৌ লগ পাম এয়া আজি ৰাতিৰ খানা ইফালে ইউটিউবাৰ এজনী ইফালে ইউটিউবাৰ এজন দুজনৰ মাজত ছাবস্ক্ৰাইবাৰ মই আৰু কেমেৰামেন যদিও ছাবস্ক্ৰাইবাৰ এবাৰ এতিয়া আমি আটাই মিলি খানা খাব লৈছোঁ আৰু আপোনালোকৰ কাৰণে এটা অনুৰোধ
দুজনের চ্যানেল দুটার নাম করছো, এফালে হল সাজিদ ভাই আর এফালে হল মমি আহমেদ, দুজন ইউটিউবার লগ লাগিছে। গতিকে আপনার তেওঁলোকৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, সাপোর্ট কৰিব, সাপোর্ট দিব, সাপোর্ট কৰিব, কিনি প্ৰয়োজন হ'ব যে হাৰিয়া চিকেন চাও, অলপ চাই দোকান চাও, কে চিকেন একদম লাল কৰি ভাজিছি, দেখলে চা কেছা হোৱা আচ্ছা হোৱা না, আচ্ছা হোৱা কালার পুরো আচ্ছা লাগা, ওই আগতে আচ্ছা কৰি লও দি আচ্ছা, হট লাস কৰি লাভ নাই, ভাজি বিন আৰু আলু ভাজি বহুত ধুনিয়াকে বনাইছে, তো গুড়া তেলতে ভাজিছো, আৰম্ভ কৰি লও।